নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে কেৰিয়াৰ বৰ্ডলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ স্কুল অফ নাৰ্ছিং বঙাইগাঁৱত অৱস্থিত নতুন এডমিশ্যনৰ বিষয়ে, য'ত আপোনাৰ এডমিশ্যন হ'ব জেনেৰেল নাৰ্ছিং আৰু মিডৱাইফাৰী কোৰ্চৰ কাৰণে, য'ত আপোনাৰ ছেশ্যন হৈছে 2018-19। আশা থাকিলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকে আৰু ভিডিঅ'টোৰ পৰা নিশ্চয় উপকৃত হ'ব। জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফাৰী এই কোৰ্চটোৰ কাৰণে এডমিশ্যন ন'টিফিকেশ্যন দিয়া হৈছে স্কুল অফ নাৰ্ছিং, যিখন স্কুল অফ নাৰ্ছিং অৱস্থিত হয় আপোনাৰ বঙাইগাঁও লৱাৰ আছামত। ইয়াতে আপোনাৰ ছেশ্যন হ'ব 2018-19। আপোনালোকে ইয়াৰ কাৰণে এপ্লিকেশ্যন ফৰ্মখন আৰু প্ৰস্পেক্টাছখন আপোনালোকে কালেক্ট কৰিব লাগিব অফিচ অফ দ্য প্ৰিন্সিপাল স্কুল অফ নাৰ্ছিং বঙাইগাঁৱৰ পৰা। ইয়াৰ কাৰণে আপোনালোকে পে' কৰিব লাগিব 500 টকা। নেক্সট মাহত স্কুল অফ নাৰ্ছিং এণ্ড মিডৱাইফাৰী কোৰ্চটোত এপ্লাই কৰিবৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, এই পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে 10+2 অৰ্থাৎ আপোনালোকে 12 পাছ হ'ব লাগিব। যিকোনো ষ্ট্ৰীমৰ পৰা আপুনি আৰ্টছৰ পৰা হ'লেও এপ্লাই কৰিব পাৰিব, ছায়েন্সৰ পৰা হ'লেও এপ্লাই কৰিব পাৰিব, কমাৰ্চৰ পৰা হ'লেও আপোনালোকে জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফাৰী কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনাৰ ক্লাছ টুৱেলভত আপোনাৰ 40% এগ্ৰিগেট মাৰ্কছ থাকিব লাগিব। চ' আপোনালোকে ক্লাছ টুৱেলভত টোটেল 40% মাৰ্কছ থাকিব লাগিব। যিকোনো ষ্ট্ৰীমৰ পৰা হ'লে আপোনালোকে জেনেৰেল নাৰ্ছিং এণ্ড মিডৱাইফাৰীৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াত আপোনালোকে এপ্লাই কৰাৰ কাৰণে লাষ্ট ডেট হৈছে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰা 6 আগষ্ট 2018। 6 আগষ্ট 2018ৰ ভিতৰত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব। আপোনালোকে যদি এই কোৰ্চটোৰ বিষয়ে অধিক জানিব বিচাৰে, প্ৰস্পেক্টাছ কেনেকৈ পাব, কি ধৰণে পাব, সেইকাৰণে আপোনালোকে ইয়াত এটা দুটা কণ্টেক্ট নাম্বাৰ দিয়া আছে। কণ্টেক্ট নাম্বাৰ দুটা হৈছে 9954208784 এই ফোন নাম্বাৰটো, অথবা 9435122019 এই ফোন নাম্বাৰত আপোনালোকে ফোন কৰিও এই কোৰ্চটোৰ বিষয়ে অধিক জানিব পাৰিব। চ' আশা থাকিল আজি ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ কিবা মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব, আৰু যদি প্ৰথমবাৰৰ বাবে আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড চেনেলটো আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন নিয়োগ বাৰ্তালৈ, নতুন নতুন এডমিশ্যনৰ খবৰলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড। ধন্যবাদ।